যেতিয়া এনেকুৱা এটা অৰ্ডাৰ নকৰা বক্স আপোনাৰ তাত ডেলিভাৰী কৰে ফ্লিপকাৰ্টৰ পৰা তেতিয়া অবভিয়াছলি আনবক্সিং কৰিব বহুত ভয় লাগে বাট তথাপিও মই আনবক্সিং কৰিব গৈ আছোঁ মই নিজে নাজানো কি আছে বক্সটোৰ ভিতৰত তথাপিও অলপমান দেখাও আপোনালোকক देखा आपने लापरवाही का नतीजा है मजाक कर रहा था यार क्या तुम लोग भी सीरियस हो गए এনেকুৱা ফ্লিপকাৰ্টত কোনোবাই মানে কেতিয়াবা পঠায় নেকি ফ্ৰীতে অৰ্ডাৰ নপঠায় ন অবভিয়াছলি অৰ্ডাৰ দিব লাগে কিয়া ইয়াৰ তুম লোগে মজাক বি চে नहीं समझते বাৰু যি কি নহওক মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা এখন RGB কীবৰ্ড মই ভাবিলোঁ এটা আনবক্সিং বনাই দিওঁ যিহেতু আহিছে তো মোৰো এটা ভিডিঅ' বাঢ়ি যাব চেনেলটোত আৰু কণ্টেণ্টো পাই যাম তো যেতিয়া কণ্টেণ্ট নাথাকে মানুহে এনেকুৱাই কৰে চ' ময়ো সেইটাকে কৰিলোঁ অ'পেন কৰিলোঁ আৰু বৰ্তমান আপোনালোকক অলপমান দেখাম ষ্টাৰ্টিঙৰ পৰা ষ্টাৰ্ট কৰোঁ তো এইখন ইভোফক্সৰ কীবৰ্ড প্লাছ মাউচৰ কম্বো হয় তো মই অলপমান যাদু কৰিলোঁ তেতিয়ালৈকে আপোনালোকে তলত ভিডিঅ'টোত লাইক কৰি দিয়ক আৰু কমেণ্টত জনাওক আপোনালোকৰ RGB কীবৰ্ড আছে নেকি ঘৰত বা আপোনালোকে RGB কীবৰ্ড ইউজ কৰে নেকি নে আপোনালোকে নৰ্মেল কীবৰ্ড ইউজ কৰে তো আপোনালোকে বক্সটো প্ৰথম খুলিলে আপোনালোকে ইয়াত ইভোফক্সৰ দুটা ষ্টিকাৰ পাই যাব আৰু ছাইডত এখন কাৰ্ড আছে যোনখন কাৰ্ডত সিহঁতৰ নাম্বাৰ দিয়া আছে বা ৱাৰেণ্টি কাৰ্ড হিচাপেও হয় একচুৱেলি এইখন তো ইয়াতে হোৱাটছএপৰ নাম্বাৰ দি আছে আৰু লিভ আছে ৰিভিউ মানে ৰিভিউ দিব দিছে তো মই ৰিভিউ এইটোতো বহুত পিছৰ কথা এইটো নহ'বই আৰু ইয়াত এখন আনবক্সিং স্পেচিয়েলিষ্ট নীলম নিকৰ চুৰি আছে যোনটোৰে আমি আনবক্সিং কৰোঁ চব আৰু কেতিয়াবা মাৰ্ডাৰ কৰোঁ তাৰপিছত কোনেও পুলিচ নপঠাবা যে মাৰ্ডাৰ মহ মাৰাৰ কথা কৈছিলোঁ মই অলপ আগতে তো নেক্সট এতিয়া মোৰ কথাটো হ'ল কীবৰ্ডখন আপোনালোকে চাওক কীবৰ্ডখনৰ মই ফেচিলিটি ক'ম কীবৰ্ডখনত কি ফেচিলিটিজ আছে তো কীবৰ্ডখনত আপোনালোকে মানে লাইক যদি টোটেল আপোনালোকে কি চাব যায় টোটেল ইয়াতে আছে 87 কি মানে 87টা আপোনালোকে বুটন পাব ইয়াতে লগতে ইয়াত আছে উইণ্ডোজৰ লক কিটো আপোনালোকে ডাইৰেক্টলি পাই যাব উইণ্ডোজ লক কৰিব পৰা কিটো লগতে ইয়াত বেক লাইটটো কম কৰিব পৰা আৰু বঢ়াব পৰা কি আছে এক লগতে আৰু লগতে এইখন কীবৰ্ডৰ স্পেচিয়েলটো হ'ল যে এইখন কীবৰ্ডক 10 মিলিয়ন বাৰ মানে কি বুটনবিলাক টিপি কেনে চাইছে ভালে হয় নে বেয়া হয় 10 মিলিয়ন টাইমছ চোৱা হৈছে ৰবটৰ ফালৰ পৰা তো 10 মিলিয়ন বাৰ ৰবটে টিপাৰ পিছতহে আপোনালোকে এইখন কিনিব পায় তো মাউচটো এনেকুৱা ডিচেণ্ট টাইপৰ আপোনালোকে দেখা পাইছে আৰু মাউচটোৰ তলৰ ফালে লাইট জ্বলিব আৰু বাছ এইখিনিয়ে ক'ম মই আপোনালোকক আৰু কি ক'ম কীবৰ্ডখনৰ আৰু ফেচিলিটি ক'ব গ'লে ইয়াৰ ফ্লোটিং কিজ হয় গোটেইবিলাক আৰু ইয়াতে আপোনালোকে 12টা মাল্টিমিডিয়া কি পাই যাব উইণ্ডোজ লক কিটো পাই যাব অবভিয়াছলি ক'লোঁ আৰু যদি ইয়াৰ আপুনি কেবুলটো চাব যায় ন কেবুলটো আছে 1.5 মিটাৰ লং কেবল আৰু বাকী বেকলাইটৰ কিজ আপোনালোকে পাই যাব লগতে যিবিলাকে প্ৰগ্ৰামিং কৰে বা ডেভেলপিং কৰে তো প্ৰগ্ৰামিং কৰাবিলাকৰ কাৰণে মানে ইয়াতে 6টা প্ৰগ্ৰামেবল বুটন আছে এইটো মানে কি যিটো প্ৰগ্ৰামিং কৰাত সহায় কৰে বহুত আৰু ইউজাৰ ফ্ৰেণ্ডলি কিছুমান ছফ্টৱেৰ পাব ইয়াতে আপোনালোকে ডাউনলোড কৰিবলৈ য'ৰ পৰা আপোনালোকে কাষ্টমাইজেশ্যন কৰিব পাৰিব কিছুমান কালাৰ্ছত আপোনালোকে RGB কালাৰ্ছত কাষ্টমাইজেশ্যন কৰিব পাৰিব ডাউনলোড কৰাৰ কাৰণে আপোনালোকে www.emagate.com.spirit মাউচত গ'লে আপোনালোকে মাউচৰ কালাৰ কিছুমান চেঞ্জ কৰিব পাৰিব যেনেকৈ এইটো লাৰি দিলে মাউচৰ কালাৰটো চেঞ্জ হৈ যায় যেতিয়া আপোনালোকে নৰ্মেলি চলি থাকে ন তাৰপিছত যদি আপোনালোকে কেতিয়াবা লাৰি দিয়ে তেতিয়া যদি কালাৰটো বেকলাৰটো ডিম হৈ আছে তেতিয়া যদি লাৰি দিয়ে তাৰপিছত লাইটটো আকৌ আহি যায় তো যেনেকৈ বৰ্তমান আপোনালোকে ইয়াতে দেখা পাইছে গ্ৰীণ হৈ আছিলে আৰু লাৰি দিয়াৰ লগে লগে পিংক হৈ গৈছে তো এইটোৱে আছিলে কীবৰ্ডখন RGB কীবৰ্ড যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব প্লাছ নীলম নিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কীবৰ্ডখনৰ প্ৰাইচ আপোনালোকক ক'লোঁ চাগে মই কোৱা নাই ন তো কীবৰ্ডখন মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ 1200 নে 1300 কিবা এনেকুৱা প্ৰাইচৰ ভিতৰত তো বাছ এইখিনি আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰি দিব আপুনি আৰু লগতে তলত কমেণ্টত কিবা এটা জনাব আপোনালোকৰ ভিডিঅ'টো চাই কিনে কেনেকুৱা লাগিল ভাল লাগিল বেয়া লাগিল মই ভালকৈ বনাব পৰা নাই সেইটো জনাই দিব তো বাছ আজিৰ এই ভিডিঅ'টোত এইখিনি অহাকাইলৈ আমি লগ পাম ঠিক একে সময়তে তেতিয়ালৈকে পিছ আপ আৰু কোনোবাই ইয়াৰ কানেক্ট হ'ব বিচাৰে যদি তেতিয়াহ'লে ইনষ্টাগ্ৰাম